নমস্কার মই দিগন্ত হাজৰিকা মই আজি আসলে কোনো ছবি বা কোনো মিউজিক ভিডিওজ লৈ পেলাই আপোনালোকৰ ওচৰলৈ অহা নাই মই আসলে আহিছো এটা খুব ভাল খবৰ লৈ পেলাই অনামিকা সিজন 3 ইয়াৰ আগতে দুটা সিজন হৈ গৈছে আৰু খুব সাকসেসফুল এটা সিংগিং কম্পিটিশ্যন হয় আৰু এইটো থাৰ্ড টাইম এবাৰ নীল আৰু তেওঁলোকৰ গ্ৰুপটো মিলি পেলাই অৰ্গেনাইজ কৰি আছে য'ত জুবিন গাৰ্গ য'ত পাৰ্থ গোস্বামী য'ত জুবলি য'ত দিগন্ত ভাৰতী এনেকুৱা আমাৰ মিউজিক ইণ্ডাষ্ট্ৰীৰ যিসকল আগশাৰীৰ মানুহ খুব চেঞ্চিবল মানুহখিনি আছে গতিকে এই কম্পিটিশ্যনটো খুবেই ভাল হ'ব আৰু মই বিচাৰোঁ অসমৰ চুকে কোণে নগৰে চহৰে যিমান টেলেণ্টছখিনি আছে সোমাই সকলো ওলাই আহক আৰু এনেকুৱা এটা ভাল প্লেটফৰ্মত আহি পেলাই তেওঁলোকে নিজৰ প্ৰতিভাখিনি দেখাওক আৰু মোৰ সকলোলৈকে মোৰ আন্তৰিক অভিনন্দন আছে সকলোকে মই মোৰ ফালৰ পৰা যিমানখিনি সহায় সহযোগিতা লাগে সেই কৰিবলৈ প্ৰতিশ্ৰুতি দিলোঁ আৰু আপোনালোক সকলো আহক এই অনামিকা ছিজন 3টো ছাকচেছফুল কৰক মোৰ ছাপোৰ্ট সদায় আছে আৰু সদায় থাকিব ধন্যবাদ